পিতায়েও আজিকালি মোৰ চহৰতো চৰখা পোকবোৰ চৰে। সিহঁতৰ বাবে কীটনাশক নালাগে, অকুৱা পকোৱা কথাৰ মকৰা তলত নিতৌ নিজেই মৰে। পিতায়েও তই যে ক মানুহবোৰক সুখী কৰিব নোৱাৰি, অসুখী হোৱাৰ কাৰণ বিচাৰি সময়বোৰ নেখেদিবি। তই ঠিকেই কৈছিলি, মই নভবা অকাৰণত মানুহবোৰ অসুখী হৈ থাকে। পিতায়েও সিহঁতৰ চহৰত পাত বেং চৰে, কথাবোৰ জিভা মেলি গিলিব জানে, চল লৈ প্ৰলোভনে চহিব পাৰে তেজ, হেৰুৱাই মানসিক প্ৰশান্তি, অপচয় কৰে সময়। পিতায়েও তোৰ মোৰ দৰে সিহঁত পুৰাতন নহয়। দম্ভ, অহংকাৰ কিম্বা চক্ৰান্তৰে খেলৰ খোৱা কামোৰত সিহঁত ব্যস্ত এটা জটিল জীৱনৰ অংকত। সমধিকাৰত সিহঁতে হাঁহিব নোৱাৰে, হাঁহিলেহেনো সিহঁতৰ পেটত বিষ উঠে। পিতায়েও আজিকালি মোৰ চহৰতো চৰহা পোকবোৰ চৰে।